দুটাই গোল দেবে ফালতু মানে। দুটা গৈছে কই নি এদের। এই বুড়াখিনি ইমান দেরি খেলা কি ৰখা ৰখা চেপনৰ পৰা আহিছ জিক জিক দে জিকিলে জিকিলে দি দিয়ক দি দিয়ক মানুহটো কওঁ মানুহটো কৈ দাই লৈ লওক গলগাঁৱতে কয়গে লাগে আপোনাক কিবা দিম বুলি কৈছিলে লোক Can you judge? कौन जीतेगा ये खेल कौन जीतेगा तो आपको ये अनुमान लगाना है আপুনি আপুনি দৰ মাৰক যাওক দেখি আহিছে আপোনাৰ